চেনিজান নাই, লাহদৈগড় নাই, কাকজান নাই, মুদৈজান নাই, তিয়ক নাই। গুগল মেপৰ পৰা অন্তৰ্ধান এইসমূহ ঠাইলৈ সংযোগী ঘাইপথ। আজিৰ তাৰিখত যোৰহাটৰ পৰা শিৱসাগৰ অভিমুখে আপুনি যাত্ৰা কৰিব বিচাৰিছে নেকি? তেন্তে আপোনাৰ বাবে খবৰ জৰুৰী। গুগল মেপৰ মতে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে শুভদায়ক নহ'ব আপোনাৰ যাত্ৰা। এই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰিৱৰ্তে মৰিয়নি আমগুৰি জাজি হৈ শিৱসাগৰলৈ যোৱাৰ নিৰ্দেশ গুগল মেপৰ। এক প্ৰকাৰ যেন গুগল মেপৰ পৰা অন্তৰ্ধান যোৰহাট শিৱসাগৰ সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ। আপুনি জানিলে আচৰিত হ'ব, এই অসম্ভৱকো সম্ভৱ কৰি তুলিছে তদাৰকী প্ৰতিষ্ঠান NHIDCL-এ। চৰকাৰী প্ৰতিষ্ঠানটোৰ চৰম অকৰ্মণ্যতা অৱহেলাৰ পৰিণতিত যোৰহাট তথা শিৱসাগৰবাসীৰ এক বিড়ম্বনাৰ কাৰণ হৈ পৰিছে উজনিৰ আয়ুস ৰেখা এই ঘাইপথটো। এঘণ্টাৰ বাট এতিয়া আঢ়ৈ ঘণ্টাৰ হ'ল। যোৰহাটৰ পৰা জাজিলৈ প্ৰায় 39 কিলোমিটাৰ যোৰা পথ এতিয়া অনুপযোগী যাতায়াতৰ বাবে। দৃশ্যবোৰ দেখিয়ে আপুনি বুজিছে কেনে এক শোচনীয় অৱস্থা এই গুৰুত্বপূৰ্ণ ঘাইপথছোৱাৰ। তেনেস্থলত যিকোনো মুহূৰ্তত এই পথেৰে যাত্ৰা কৰাটো আপোনাৰ বাবে হৈ পৰিব পাৰে বিপদজনক। ইতিপূৰ্বে এই কিলাৰ হাইৱেত দুৰ্ঘটনাত পতিত হৈ বহুজনে হেৰুৱাইছে প্ৰাণ, বহুজন হৈছে চিৰদিনলৈ ধুনীয়া। কিন্তু তথাপি সুচল যাতায়াত এক অলিক সপোনত পৰিণত হৈছে দুই জিলাৰ ৰাইজৰ বাবে। যোৰহাটবাসীৰ এইটো সৌভাগ্য নে দুৰ্ভাগ্য সকলোৱে দেখি আহিছে। 10টা বছৰে আমি যি জমৰ যন্ত্ৰণা ভুগি আছোঁ ফৰেনক লৈ, সেইটো আজি পুনৰবাৰ প্ৰতীয়মান হৈছে। NHIDCL-ৰ যিকেইজন GM আছে বা উচ্চপদস্থ বিষয়া, তেওঁলোক AC ৰুমত বহি যেতিয়া কণ্ট্ৰল কৰে পথৰ কাম যে নিম্নমানৰ হ'ব বা পথৰ কাম যে আগনাবে এইটো প্ৰমাণ হৈছে। অসমৰ মুখ্যমন্ত্ৰীজনে কৈ থাকে যে তেখেতে নীতিন গাডকাৰীৰ লগত কথা পাতিছে, কিবা এটা ফলপ্ৰসূ ৰিজাল্ট পাব। গতিকে আমি আশা কৰিম মুখ্যমন্ত্ৰীজনে অন্তত এইকেইদিন এই বাৰিষা দিনকেইটাত অহা যোৱা কৰিব পৰাকৈ এই ৰাস্তাটো সুচল কৰি দিলক। এতিয়া লাদগৰ পৰা জাজি পৰ্যন্ত এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথছোৱা গুগল মেপেও নিৰ্দেশনা নিদিয়া হ'ল, এইটো আচলতে এটা উদ্বেগজনক বিষয়। যোৰহাট বাইপাছৰ পৰা ডিমৌ পৰ্যন্ত এই পথছোৱা দীৰ্ঘদিন লাগিল, ৰাইজ বিতুষ্ট হৈছে, শেষতীয়াকৈ গুগল মেপখনো বিতুষ্ট হৈ আচলতে এনেকুৱা ধৰণৰ এক পৰিস্থিতিৰ উদ্বেগজনক পৰিস্থিতিৰ আচলতে সূচনা হ'ব। বিশেষকৈ যিসকল বাহিৰৰ পৰা আহে, বাহিৰৰ পৰা অসম ভ্ৰমণৰ বাবে আহে বা শিৱসাগৰলৈ যাবলৈ আহিব, সেইসকলৰ বাবে আচলতে এইটো এটা ভুল নিৰ্দেশনা পাব আৰু আটাইতকৈ কষ্ট পাব, বহুত দীঘলীয়া বাট হ'ব। এইটোৱে আচলতে আমাকো লজ্জানত কৰিছে। আচলতে ৰাইজৰ এনে তিক্ততাপূৰ্ণ অভিজ্ঞতাৰ কথা বহুবাৰ চৰকাৰৰ দৃষ্টিগোচৰ কৰোৱা হৈছে যদিও আজিকো প্ৰতি কোনো ফল ধৰা নাই। আৰু কিমান ক'ব, কিমান সহ্য কৰিব? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো কেইমাহমান পূৰ্বে 2025 ফেব্ৰুৱাৰীৰ ভিতৰত এই 4-লেনযুক্ত ঘাইপথছোৱাৰ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ প্ৰতিশ্ৰুতি দিছিল। কিন্তু মাজত 3 মাহ বাকী থকা অৱস্থাত এতিয়াও কেইবাটাও প্ৰতিষ্ঠানে আৰম্ভ কৰা নাই নিৰ্মাণ কাৰ্য। ফলত অতি বিপদজনক হৈ পৰা এই পথছোৱাৰ পৰিৱৰ্তে অন্য পথেৰেহে উজনি ৰাইজক যাতায়াতৰ পৰামৰ্শ গুগল মেপৰ। ইয়াতকৈ আৰু বিড়ম্বনা কিবা হ'ব পাৰেনে? টিয়কৰ পৰা প্ৰাঞ্জল প্ৰতিম বৰুৱাৰ ৰিপৰ্ট NKTV+।